কবিতাৰ শিৰোনাম স্বাধীনতা। কবি বিৰিঞ্চি কুমাৰ ভট্টাচাৰ্যদেৱ। স্বাধীনতা, মইতো লিখিব নোৱাৰিলোঁ তোমাৰ নাম মোৰ স্কুলৰ নোট বহীত, মোৰ ডেস্ক আৰু গছবোৰত। লিখিব নোৱাৰিলোঁ তোমাৰ নাম ৰাতিৰ আচাৰ্যবোৰত, মোৰ শৈশৱৰ প্ৰতিধ্বনি মৃত্যুৰ দুৱাৰ দলিত। লিখিব নোৱাৰিলোঁ তোমাৰ নাম শীতল ৰাতিপুৱাবোৰত, গ্ৰীষ্মৰ সন্ধ্যাবোৰত, উদাস চৰাই চুবুৰীটো, ভাগিব নোৱাৰা ঘৰবোৰত, জোনাকৰ চোতালত আৰু ৰিমঝিম বৰষুণৰ কোমল শব্দত। স্বাধীনতা, লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম বৃন্দাবনত, জুম্মা মছজিদত, জালিয়ানাবাদত, দুলীয়াজানত। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম শ্ৰমিকৰ ঘামবোৰত, শ্বহীদৰ তেজবোৰত, সত্যৰ অন্বেষণত আৰু ৩৪টা দাবনি থকা মোৰ কপাহী কামিজটোত। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম বন্ধুৰ দীঘল হুমুনিয়াবোৰত, আম্বেদকাৰৰ শোৱনি কোঠাত, ছুপ্ৰিম কোৰ্টৰ বেৰবোৰত, গান্ধীজীৰ উপাসনা কোঠাত, মাউণ্টেইন বেটেনৰ সমাধিৰ ওপৰত। আনকি স্বাধীনতা, লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম মোৰ দেশৰ তিৰংগ পতাকাখনত। যদিহে কাহানি বা কোনো এক শুভ মুহূৰ্তত কোনোবা দৈৱকী মাতৃয়ে প্ৰসৱ কৰে অষ্টম সন্তানক, স্বাধীনতা, মোক জনাবলৈ নাপাহৰিবা, কাৰণ সেইদিনাখনেই লিখিম মই তোমাৰ নাম। মোৰ দেশৰ অৰণ্য আৰু মৰুভূমি, বালিত আৰু বৰফত, উদাস চৰাইৰ কণ্ঠত, প্ৰত্যেকটো নৱজাগত শিশুৰ কপালত, ঘৰবোৰত, পথাৰবোৰত, মৌমাখিবোৰত আৰু মোৰ কামিজটোত, আপোনজনৰ হাততো, মুখাগ্নি নকৰা শত্ৰুৰ চিতাবোৰত, ক্লান্ত নোহোৱা ঘোঁৰাৰ খুৰাবোৰত, দুখৰ দিনৰ পানীতো, সুখৰ চোতালখনত, মোৰ আইৰ প্ৰতিটো খোজৰ ওপৰত। আহ স্বাধীনতা, সেইদিনাখন কতেই বা নিলিখিম মই তোমাৰ নাম।